নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই সুদীপ্ত প্ৰতিমভূঞা আৰু এইখন অসমতে ঘটিছে এবাৰ এটা নাৰ্ভূত নাচুত ঘটনা আৰু অদৃশ্য শিক্ষকে পাঠদান কৰিছে আৰু শিক্ষা গ্ৰহণ কৰিছে ছাত্ৰ ছাত্ৰীসকলে এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এটৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে এবাৰ মোবাইলত ৰেকৰ্ডিং কৰি পাঠদান দিয়া অসমৰ এখন বিশেষ স্কুল মোবাইলত ৰেকৰ্ডিং কৰি লাউড স্পীকাৰত পাঠদান পুনৰবাৰ জনাইছো অদৃশ্য শিক্ষকৰ মাতত চলিছে এখন স্কুলৰ পাঠদান আৰু এইখন অসমতে ঘটিছে এই চাঞ্চল্যকৰ ঘটনা এখন অসমৰে বটদ্ৰৱাৰ এখন স্কুলৰ কাহিনী এয়া অদৃশ্য শিক্ষকৰ মাতত চলিছে এখন বিশ্ববিদ্যালয় দুৰ্গম অঞ্চলৰ বিদ্যালয়খনৰ নাম সোণখেৰী ৰূপজ্যোতি মুক্তাপ বিদ্যালয় আৰু বিদ্যালয়খনত পাঁচটা শ্ৰেণীৰ বিপৰীতে আছে 235গৰাকীকৈ শিক্ষাৰ্থী পুনৰবাৰ জনাইছো অদৃশ্য শিক্ষকে শিক্ষাৰ্থীক কৰিছে পাঠদান আৰু আটাইকেইটা শ্ৰেণীতে শ্ৰেণীকোঠাত পাঠদান দিয়ে মাত্ৰ 4জনহে শিক্ষকে আৰু বিদ্যালয়খনৰ আটাইকেইটা শ্ৰেণীৰ ভিতৰত মাত্ৰ 4জন শিক্ষকেহে পাঠদান কৰে পুনৰবাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ অদৃশ্য শিক্ষকৰ মাতত চলিছে ৰাজ্যৰ এখন স্কুলৰ পাঠদান আমি বুজিলো যে আমাৰ যিবোৰ বস্তু বা সামগ্ৰী লাগে আমি এইবোৰ ক'ৰ পৰা পাওঁ প্ৰকৃতি আৰু প্ৰকৃতিৰ পৰা পাওঁ হয় নহয় ঠিক আছে আজি আমি পৰিৱেশ অধ্যয়নৰ আমাৰ 5নং 6 অসমৰ প্ৰাকৃতিক সম্পদৰ সংৰক্ষণটো আমি আজি আলোচনা কৰিম তোমালোকে সকলোৱে আমি আৰু আমাৰ পৰিৱেশ কিতাপখন উলিয়াই লোৱা উলিয়াইছা তোমালোকে চোৱা পেজ নম্বৰ 39 5নং 6 অসমৰ প্ৰাকৃতিক সম্পদ আৰু সংৰক্ষণ আমি ইয়াৰ বিষয়ে আজি অধ্যয়ন কৰিম সকলে উলিয়াইছে অসমৰ প্ৰাকৃতিক সম্পদ আৰু সংৰক্ষণ চাই যোৱা মই পঢ়ি দিছোঁ তোমালোকে চাই যোৱা জীয়াই থাকিবলৈ আমাক বিভিন্ন ধৰণৰ সামগ্ৰী আৰু বস্তুৰ প্ৰয়োজন আমাৰ এই প্ৰয়োজনীয় সামগ্ৰীবোৰ প্ৰকৃতিৰ পৰা পাওঁ উদাহৰণস্বৰূপে আমি উশাহ নিশাহৰ বাবে বায়ু খেতি কৰিবলৈ আৰু ঘৰ সাজিবলৈ মাটি বাঁহ বেত কাঠ খেৰ শিল বালি পিয়াহ পলুৱাবলৈ পানী জুই জ্বলাবলৈ খৰি কয়লা আদি সকলো প্ৰকৃতিৰ পৰা পাওঁ হয়নে প্ৰকৃতিত পোৱা সকলো সামগ্ৰী অৱশ্যে সম্পদ নহয় প্ৰকৃতিৰ পৰা আহৰণ কৰা হয় মই সোণখেৰী ৰূপজ্যোতি মুক্ত বিদ্যালয়ৰ প্ৰধান শিক্ষক মই প্ৰায় 1 বছৰমান হ'ল প্ৰধান শিক্ষকৰ দায়িত্বভাৰ গ্ৰহণ কৰিছোঁ এইখন বিদ্যালয়ৰ এটাই অভাৱ ছাত্ৰ অনুপাতে শিক্ষকৰ অভাৱ ছাত্ৰ অনুপাতে শিক্ষকৰ অভাৱ যিহেতু সেইকাৰণে মই ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে পাঠদান দিয়াৰ ব্যৱস্থা কৰাইছোঁ আমি অসম চৰকাৰক এটাই অনুৰোধ জনাওঁ আমাৰ ছাত্ৰ অনুপাতে শিক্ষকৰ দীৰ্ঘদিনীয়া অভাৱখিনি পূৰণ কৰিবৰ কাৰণে আমি অনুৰোধ জনাওঁ আমাৰ বিদ্যালয়ত 235জন আছিলে এজন দোকান 235জন ছাত্ৰ ছাত্ৰী আমাৰ বিদ্যালয়ত আছে শিক্ষক 5জনৰ পৰা এজনী ছুটীত আছে আৰু 4জন শিক্ষকে আমি এইখিনি পাঠদান চলাই আছোঁ আৰু গোটেইখিনি পূৰাব নোৱাৰোঁ কাৰণে আমি ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে এটা শ্ৰেণীত পাঠদান দিয়াৰ ব্যৱস্থা কৰাইছোঁ চৰকাৰক আমি এটাই আহ্বান জনাওঁ যে ছাত্ৰ অনুপাতে আমাৰ বিদ্যালয়ত আৰু 3-4জনমান শিক্ষক দিলে আমি বহুতখিনি আগুৱাই নিব পাৰিম যিহেতু চৰ অঞ্চলৰ পিছপৰা অঞ্চল দুখীয়া ছাত্ৰ ছাত্ৰী সেইখিনি আমি বহুতখিনি কষ্ট কৰি আছোঁ হয় আমাৰ এইখন বিদ্যালয়ত আজি প্ৰায় 3 বছৰ ধৰি শিক্ষকৰ অভাৱ সেই ছাত্ৰ ছাত্ৰী বেছি শিক্ষকসকলৰ অভাৱত ছাত্ৰ ছাত্ৰী আগবাঢ়ি যোৱাটো বহুত কষ্ট হৈ আছে তথাপিও ইয়াৰ মাজেদি তেওঁলোকে বহুত চেষ্টা কৰি শিক্ষা দি আছে আৰু ইলেক্ট্ৰনিক হেৰিৰ মাজেদি তেওঁলোকক পাঠদান দি আছে
যিমানখিনি কষ্ট কৰিবলৈ কৰি আছে সেইকাৰণে আমি অসম চৰকাৰক আহ্বান জনাওঁ যে অতি সোনকালে আমাৰ এই স্কুলত যে তিনিজনমান শিক্ষক দিয়ে আমি দিলে আমি ধুনীয়াকৈ স্কুলখন আগবঢ়াই লৈ যাব পাৰি।